হয় ধন্যবাদ মৃণালদা কথাখিনি তেনেকৈ আপুনি যেনেকৈ ক'লে যে এতিয়া যিটো পৰিস্থিতি হৈছে সেইটো এটা অভাৱনীয় পৰিস্থিতি যিটো পৰিস্থিতিৰ মোকাবিলা কৰিব লগা হ'ব বুলি কোনো প্ৰস্তুত নাছিলে যিসমূহ জাগাত এইবাৰ বানপানীৰ মানে প্ৰভাৱ পৰিছে আগে পিছে কেতিয়াও নোহোৱা তাৰ স্থানীয় ৰাইজে যিসকলে জনাইছে যে তেওঁলোকে নিজৰ জীৱনত এইবাৰ এনেকুৱা বানপানী তাত দেখিবলৈ পাইছে সোণাৰী টিয়ক বা বিভিন্ন অঞ্চলত তেনেকুৱা হৈছে সো এই সময়ত আমি সকলোৱে মিলি ৰাইজক কেনেকৈ তাৰ পৰা আমি উদ্ধাৰ কৰিব পাৰোঁ তেওঁলোকক কেনেকৈ আমি সাহায্য দিব পাৰোঁ তেওঁলোকক কেনেকৈ আমি তাৰ পৰা পৰিত্ৰাণ দিব পাৰোঁ সেই বিষয়ে চিন্তা কৰাটোৱে এতিয়া আমাৰ প্ৰধান উদ্দেশ্য আৰু লক্ষ্য ইয়াত চাওক এই বিষয়ত এতিয়া অসমত এই বিষয়ত কোনো ধৰণৰ ৰাজনীতি আমি যি দলৰে হওঁ মই বিজেপি কৰিছোঁ কোনোবাই কংগ্ৰেছ কোনোবাই এজেপি কৰিব পাৰে কিন্তু এতিয়া আমি মানৱীয়তা প্ৰদৰ্শন কৰি পেলাই আমি এই বানপীড়িতসকলক উদ্ধাৰৰ কামত নামিব লাগে আৰু সকলোৱে মিলি একেলগে কাম কৰি গ'লে মই ভাবোঁ যে আমি নিশ্চয়কৈ এই হেৰিৰ পৰা সমস্যাৰ পৰা উদ্ধাৰ হ'ব পাৰিম বেদ মই প্ৰথমে সকলোৰ প্ৰতি সমমৰ্মিতা প্ৰকাশ কৰিছোঁ বহু মানুহ নোহোৱা হৈ গৈছে বহু পৰিয়াল শেষ হৈ গৈছে সেইসকলক আমি কেনেধৰণে উদ্ধাৰ কৰিব পাৰোঁ তাৰ প্ৰতি সকলোৱে লক্ষ্য ৰাখিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়া গৈছে আমাৰ মাননীয় সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াও গৈছে তেওঁ নিজেও দুৰ্গত পৰিয়ালৰ ওচৰলৈ গৈছে তেওঁলোকক সাহায্য দিছে আৰু তেওঁলোকৰ যি সমস্যা সেই সমস্যাসমূহ বুজ লৈ প্ৰশাসনৰ লগত যোগাযোগ কৰিছে এই সময়ত সকলোৱে ইতিবাচক দিশৰে কাম কৰা উচিত আৰু পূৰ্বতে যিবিলাক প্ৰতিশ্ৰুতি আছিলে শাসকীয় দলেৰে হওক বা বেলেগৰে হওক সেই প্ৰতিশ্ৰুতিসমূহ যদি সঠিকমতে পালন হ'লহেঁতেন তেতিয়াহ'লে হয়তো এই দুৰ্যোগ নহ'লহেঁতেন কিন্তু এইটো এটা অভাৱনীয় আছিলে যে নাজিৰা বা সেই অঞ্চলত সোণাৰী শিৱসাগৰ তাত নাগালেণ্ডৰ মন ডিষ্ট্ৰিক্টত হোৱা ব্যাপক বৰষুণৰ কাৰণে এই ধৰণৰ ঘটনা ঘটিছে বুলি অনুমান কৰা গৈছে বা কিছু তথ্য পোৱা গৈছে কিন্তু এনেকুৱা ঘটনা যে বেলেগ অঞ্চলতো নঘটিব কাইলৈ পৰহিলৈ যে ধুবুৰীত নঘটিব গুৱাহাটীত নঘটিব যিটো নতুন বস্তু আহিছে যে ডাৱৰ বিস্ফোৰণ সেইটো লৈ আমি কেনেধৰণৰ সাৱধান হ'ম ডিজাষ্টাৰ মেনেজমেণ্ট কেনেধৰণৰ হ'ব সেই নতুন কথা আমি ভাবিব লাগিব আমি সকলোৱে মিলি যে বৈজ্ঞানিক দৃষ্টিভংগীৰে কেনেধৰণৰ মানুহক এনেধৰণৰ দুৰ্যোগৰ পৰা নোহোৱা কৰিব পাৰি বা কাইলৈ পৰহিলৈ যদি গোৱালপাৰাত সেই ধৰণৰ এটা পৰিৱেশ হয় যদি তেনেকৈ ধৰণৰ ক্লাউড ব্লাষ্ট হয় তেতিয়াহ'লে গোটেই পানী গুৱাহাটীও হৈ যাব ভূটানত যদি হয় সেই কথাটো নতুনকৈ যিটো কথা আহিছে ক্লাউড ব্লাষ্ট হোৱাৰ সেই কথাটো কিমান দূৰ তথ্য সঁচা মুখ্যমন্ত্ৰীগৰাকীয়ে তদন্ত কৰিম বুলি কৈছে এতিয়া নাগালেণ্ডৰ পানী সঁচাকৈ ক্লাউড ব্লাষ্ট হৈ আহিছে নে আন কিবা কথাত আহিছে আমিও বিচাৰোঁ যে এটা বিজ্ঞানসন্মত বিশ্লেষণ হ'ব লাগে আৰু মানুহ ভৱিষ্যতলৈ যে প্ৰকৃতিৰ লগত মানুহৰ যি আচলতে সহবাস আছিলে সেইটো লাহে লাহে নোহোৱা হৈ গৈছে প্ৰকৃতি ধ্বংস হোৱাৰ কাৰণে হয়তো এইটো হৈছে আজি মই বিজ্ঞানৰ ছাত্ৰ নহয় গতিকে ইমান কথা মই নাজানিম কিন্তু সাধাৰণভাৱে পঢ়া শুনা কৰি যিটো গম পাইছোঁ যে প্ৰকৃতিৰ লগত মানুহৰ যিখন যুঁজ সেই যুঁজখনত মানুহ কেতিয়াও জিকা নাই আৰু মানুহ হাৰিবই প্ৰকৃতি সদায় জিকিবই গতিকে প্ৰকৃতিৰ লগত আমি যুঁজ কৰাটো বন্ধ কৰিব লাগে প্ৰকৃতিৰ লগত বেদ কাৰণ এতিয়া যিখিনি হৈছে তাক ৰোধ কৰিব পৰা অৱস্থা নহয়গৈ আৰু একেবাৰে 15-20 মিনিটৰ কাৰণে বা আধা ঘণ্টা 1 ঘণ্টাত পানী আহিছে যিখিনি আপুনি সকলোবোৰ চেনেল বা সামাজিক মাধ্যম বা বাতৰি কাকতৰ মাধ্যমে দেখিছে এইখিনি মই ভাবোঁ 5 বা 10% কাভাৰ হোৱা নাই যি ধৰণৰ ঘটনা তাতে হৈছেগৈ প্ৰত্যেকটো পোষ্টত একোটা বিশাল কথা এইমাত্ৰ মই এটা মোবাইলত দেখিছোঁ ক'ৰ পৰা আহিছে নাজানো এজন মানুহে গাঁতৰ পৰা মুঠিয়ে টকা ওলাই আছে বোকাৰ মাজৰ পৰা অসংখ্য কাহিনী গতিকে এইবিলাকৰ শেষ নাই আৰু কিমান যে মৃত হ'বগৈ মোৰ সেইটো বেছি ভয় লাগি আছে কাৰণ পানী শুকোৱাৰ লগে লগে ভিতৰৰ অঞ্চলবিলাক ঢুকি পাবগৈ ঘটনাবিলাক আহিব কোনোবা অনাহাৰে মৰিছে কোনোবা ইলেক্ট্ৰিকিউশ্যন হৈ মৰিছে কোনোবা পানীয়ে উটুৱাই লৈ গৈছে কোনোবা পানীত ডুবি মৰিছে এই ফিগাৰটো কৈছেগৈ অভূতপূৰ্ব আমি সকলোৱে একদম নজৰ ৰাখি আছোঁ কোনো ধৰণৰ তাতে ৰাজনীতি কৰিবলৈ দিবলৈ চেষ্টা কৰা নাই অভাৱ আছে তো মাছ ৰাইজৰ বহুত ক্ষেত্ৰত খং উঠিছে আৰু খং উঠাটো স্বাভাৱিক এই খংটোকে আমি সকলোৱে এটা শ্ৰদ্ধা সহকাৰে সহায়েৰে যোৱা উচিত কিন্তু সেই একেই ঘটনা যাব ওলাইছোঁ একে ধৰণৰ খঙৰ কথা পাতিবৰ কাৰণে নতুন দিল্লী আৰু য'ত ঘটনাটো খঙৰ পৰা বেছি হৈ গ'লগৈ সেয়া আছিল নীট পৰীক্ষাত প্ৰশ্ন কাকত লিক হোৱাক লৈ অসমৰ মানুহৰ ইমান নীট পৰীক্ষাক লৈ মূৰ ঘূৰাব লগা নাছিল প্ৰথম অৱস্থাত এটা মুষ্টিমেয় সংখ্যক প্ৰায় 10-12 হাজাৰ মান ল'ৰা ছোৱালীয়ে এইবাৰ চাগে 15,000 মানে পৰীক্ষা দিছে তে 15,000 পৰিয়াল এইটোক লৈ জড়িত তাৰ পৰীক্ষা লিক হ'ল শেষ মুহূৰ্তত ধৰা পৰিলে কাহিনী কেনেকৈ লিক হ'ল সেয়া জানে আকৌ পৰীক্ষা হ'ল আৰু পৰীক্ষা হোৱাৰ পিছত তাৰ অলপ দিন আগতে ৰিজাল্টটো ওলালে যি হওক কাহিনী তাতে আজমলে খুব ভাল কৰিছে
আজমল ছুপাৰ 30 সেই কথাও লিখিলোঁ কিন্তু কথাটো হ'ল যে তাতে এটা এবিধ ল'ৰা ছোৱালী বৰ সংগঠিত নহয় কোনো ৰাজনৈতিক দলেও তেওঁলোকক বৰ গুৰুত্ব দিয়া নাই কংগ্ৰেছ দলেই হওক বা আম আদমি পাৰ্টি হওক প্ৰথমতে কোনেও দিয়া নাই নামটো ধেমালিতে ওলাইছিলে পঁইতাচোৰা জনতা পাৰ্টি কক্ৰোচ জনতা পাৰ্টি একেবাৰে ধেমালিতে হোৱা বস্তু এটা আন নালাগে মই স্বয়ং সেই যেতিয়া প্ৰথম প্ৰতিবাদটো হৈছে কিমান গুৰুত্বৰে চোৱা নাছিলোঁ কিন্তু এজন মানুহৰ আমৰণ অনশনে লাহে লাহে বস্তুটো গভীৰ কৰি পেলালে যোৱা সপ্তাহটোৰ পৰা দেখা পালোঁ এজনৰ পিছত এজন ডাঙৰ ডাঙৰ জনা মানুহ নাছিৰুদ্দিন চাহৰ পৰা চাবানা আজমেৰ পৰা তালৈ যোৱা আৰম্ভ কৰিলে আৰু তেওঁৰ নাম আছিলে সোনাম ৱাংচুক যাক আমি ইমান দিনৰ পৰা দেখি আছিলোঁ 3 ইডিয়টৰ পৰা আজি এতিয়া শুনিছোঁ আকৌ 3 ইডিয়টো তেওঁলোকৰ লগত জড়িত কিমান নহয় বুলি যিয়ে নহওক সোনাম ৱাংচুকক জানো দেখিছোঁ আৰু তেওঁৰ কৰা এটা নন ভাইলেণ্ট এটা ভোক হৰতাল আমৰণ অনশনে গোটেই জাতিটোকে বা লগতে জাতিৰ লগতে দেশখনক বা ছাত্ৰ সমাজক জাগৰণ কৰি পেলাই তাৰ পৰিৱৰ্তে তাৰপিছত যেতিয়া 20 তাৰিখে আহিল পাৰ্লা সংসদ চল বুলি অবিশ্বাস্যভাৱে মানুহৰ সমাগম হ'লগৈ কনভেনশ্যনেল মিডিয়াই যিটো বস্তু নেদেখুৱালে সেই বস্তুটো সম্পূৰ্ণ কনভেনশ্যনেল মিডিয়াক আঁতৰাই ৰাখি পেলাই সামাজিক মাধ্যমৰ দৰে এখন বেলেগ পৃথিৱী চলোৱা হ'লগৈ তাতে পুলিচৰ আতিশয্য হ'লগৈ ল'ৰা এই প্ৰতিবাদ কৰিও গৈ পুলিচক মাৰপিট কৰিলে যিটো সাধাৰণতে হয় খং উঠি পেলাই দুইফালে মাৰপিট হ'ল পিছলে নিজৰ নিজৰ লাইনত ডিবেটবিলাক চলি গ'ল কোনে কিমান মাৰিছে যদি প্ৰতিবাদকাৰীসকলে পুলিচে মৰা বুলি ক'লে পুলিচৰ পক্ষৰবিলাকে পুলিচে প্ৰতিবাদ কৰি আমাক খা বুলি ক'লে এনেকৈ গুচি আগুৱাই গ'লগৈ পৰৱৰ্তী পৰ্যায়ত পিছদিনাখন ৰাহুল গান্ধীয়ে কেতিয়াও নভবা নিচিনা কাম এটা কৰিলে প্ৰধানমন্ত্ৰীৰ ঘৰৰ সন্মুখত ধৰ্ণা দিলে মই যদি ভুল হোৱা নাই এই ধৰণৰ ঘটনা আগে পিছে হোৱা নাই যে লিডাৰ অফ দ্য অপজিশ্যনে গৈ পেলাই সংসদৰ মূল ঘৰটোৰ পৰা আঁতৰি গৈ পেলাই প্ৰধানমন্ত্ৰীৰ ঘৰৰ আগত ধৰ্ণা দিছে এসময়ত লিডাৰ অফ দ্য অপজিশ্যন তেওঁকো তাৰ পৰা টনা আজোৰা কৰি আঁতৰাই আনিব লগা হ'ল সেয়া কালিৰ ঘটনা আৰু আজি আবেলি সাংঘাতিক এটা প্ৰেছ কনফাৰেঞ্চ দিছে যে এই গোটেই কথাটোক লৈ ঘটনাটো আছিলে প্ৰথমে কক্ৰোচ জনতা পাৰ্টিৰ কিন্তু তাতে কোনো দলেই সংযোগ বেছিকৈ নকৰিলে অকণমান দেখিছিলোঁ মই অসম জাতীয় পৰিষদৰ নিচিনা কিছু দল গৈছিলে আম আদমি পাৰ্টি গৈছিলে অলপ ডাঙৰ যদি ক'বলৈ যায় অখিলেশ যাদৱৰ সমাজবাদী গৈছিলে কিন্তু কংগ্ৰেছ দল যোৱা নাছিলে তাতে কংগ্ৰেছ দলে পেৰেলেলি এটা আন্দোলন কৰা আৰম্ভ কৰিলে আৰু কৰি যোৱাকালিৰ পৰা আজিলৈকে কথাটো গৈ পেলাই এটা ডাঙৰ কৰিলে ইতিমধ্যেই সোনাম ৱাংচুক মেদান্ত হস্পিটেললৈ গ'লগৈ তাতে আমৰণ অনশন অব্যাহত কৰিলে জে পি নড্ডাকে আৰু দুজনকৈ ভাৰতৰ মন্ত্ৰীয়ে তেওঁ তালৈ গ'লগৈ গৈ কথা বতৰা পাতিলে আৰু শেহতীয়াভাৱে দেখোন গম পাইছোঁ সোনাম ৱাংচুকে কৈছে মই আমৰণ অনশন ভংগ কৰিম যদিহে এই যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে পুলিচে বহুত ধৰণৰ কেছ কৰিছে বা লিগেল একশ্যন ল'ব বিচাৰিছে সেইখিনি নলয়গৈ অৰ্থাৎ তেওঁৰ ডিমাণ্ডটো মানিব পৰা এটা ডিমাণ্ড ল'লে দেখা গৈছে এটা হাম কটাৰ প্ৰক্ৰিয়ালৈ গৈ আছে কিন্তু খং যিটো বানপানীত বা অতিশয্য মানুহৰ যিখিনি খং আৰু এই ছাত্ৰ সমাজৰ খংটো বহুত বেছি আৰু খংটো অৰুণাচললৈকে দেখা পাইছোঁ অসমত ইমান প্ৰতিবাদ হোৱা নাই যিমান অৰুণাচলত হৈছে ক'ত অৰুণাচল ক'ত নতুন দিল্লী ভাৰতৰ শাসক দলৰ নিশ্চয়কৈ ভয় থাকিব কাষৰীয়া বাংলাদেশত এই ধৰণৰ ঘটনা হৈছে কাষৰীয়া নেপালত এই ধৰণৰ ঘটনা হৈছে গতিকে এইবিলাক ঘটনা ছাত্ৰ সমাজৰ এগেইনষ্ট এনফৰ্চমেণ্ট ডিৰেক্টৰ লগাব নোৱাৰে CBIটো লগাব নোৱাৰে কাক কি কৰিব যেন চিলেবাছত নহা এটা প্ৰশ্ন আনি পৰিছে এই আন্দোলনটোৱে উভতি আহিছোঁ পোনে পোনে কোনো সময় নষ্টকৈ যাম ত্ৰিদীপ ভাগৱতী আৰু অনন্যা দুইজনেই এই মানে ছাত্ৰ সমাজৰ লগত বহুত জড়িত তাৰপিছত আমি বাকীখিনি কথা শুনিম ত্ৰিদীপ গোটেই যিটো পৰিঘটনা বা যি হৈ থকা ঘটনাবোৰ আমি প্ৰথমতেতো এই ধৰণৰ আলাপ আলোচনা খুব কম হৈছিল এই ধৰণৰ চৰ্চাও হোৱা নাছিল কিন্তু দিন যেতিয়া বাঢ়ি গ'ল তাত মানুহৰ সমাগমো বাঢ়ি গ'ল আৰু 20 তাৰিখে যেতিয়া সোনাম ৱাংচুক ডাঙৰীয়াক হস্পিটেললৈ লৈ গ'ল তাৰপাছত তেওঁলোকৰ যিটো কাৰ্যসূচী আছিল সেই কাৰ্যসূচীটোত আমি যিবোৰ ছবি এতিয়া দেখিবলৈ পাইছোঁ সেই ছবিবোৰ বৰ মৰ্মান্তিক মানে মই আপোনাক এইটো কথাই ক'বলৈ চেষ্টা কৰিছোঁ যেতিয়া ৰাস্তাত লঠিওৱা হৈছে গুৰিওৱা হৈছে প্ৰতিবাদকাৰীসকলক এই ছবিবোৰ দেখি মোৰ বয়সৰ মানুহৰ বুকু কঁপি উঠিছে আৰু সেই কথাটো আমি আটাই অনুভৱ কৰাটো বৰ দৰকাৰ মানে তাত এগৰাকী ছাত্ৰীয়ে বক্তব্য ৰাখিছে যে তেওঁ UPSCৰ কাৰণে প্ৰস্তুতি চলাই আছে
পৰীক্ষা কেইটাৰ বাবে উত্তৰ বিচাৰি চৰকাৰৰ ওচৰলৈ আহিছিল চৰকাৰে পিটিছে তেওঁ এই পুলিচবোৰৰ নিচিনা পুলিচ কিয় হ'ব এতিয়া কিয় প্ৰস্তুতি চলাইছে এইবোৰ মই ভাবো বৰ সংবেদনশীল কথা কিন্তু যেটো মূল বিষয়টো হৈছে এই পৰীক্ষা নিট পৰীক্ষাক লৈ যদি আমি সংকাটো আছে যদিও সামগ্ৰিকভাৱে এনটিএ যোৱা 10 বছৰ মানত যিমান পৰীক্ষা অনুষ্ঠিত কৰিছে বেছিভাগ পৰীক্ষাত বিসংগতি হৈছে হেতুহে বৰ ডাঙৰ প্ৰশ্ন আজি ৰাহুল গান্ধী এটা হিচাপ দিছে 152টা এনেকুৱা 152টা পৰীক্ষা প্ৰায় 7.5 কোটি মোৰ যদি ভুল হোৱা নাই মানুহ এই পৰীক্ষাটোৰ কাৰণে পৰীক্ষাবোৰৰ কাৰণে ইন্টাৰেষ্টিংলি 10 বছৰত এজনো দোষী সাব্যস্ত হোৱা নাই এতিয়া মই আপোনাক মোৰ যেটো শংকা বা মোৰ যেটো এই আন্দোলনটোৰ সৈতে থকা সহমৰ্মিতাৰ কাৰণ এইটোৱে মই যিখন ঘৰৰ পৰা আহিছো সেই ঘৰখনত ধৰা হল মই কাইলে নিটৰ বাবে পঢ়িছো তেতিয়াতো মই নৱম দশম শ্ৰেণীৰ পৰা পঢ়িব লাগিব মোক কোচিং দিব লাগিব তাৰ পাছত গৈ যেতিয়া পৰীক্ষাটো বাতিল হৈ যায় চৰকাৰে কেৱল পৰীক্ষাৰ ফৰ্মৰ পইচাটোহে ঘূৰাই দিয়ে ইমান বছৰীয়া আৰ্থিক বুজাটো ঘূৰাই নিদিয়ে গতিকে আমি মানসিক চাপৰ কথা ইমান দিনে পাতি আছো ইয়াৰ লগত এটা ভয়ংকৰ আৰ্থিক দিক জড়িত হৈ আছে আৰু এই যেটো প্ৰশ্নকাকত মাফিয়া কোচিং মাফিয়াৰ জন্ম হৈছে মানে প্ৰশ্নকাকত কিনা হ'ব আসন কিনা হ'ব সাধাৰণ ঘৰৰ ল'ৰা বা ছোৱালী এগৰাকীয়ে প্ৰৱেশ পৰীক্ষা এটাত বহাৰ পাছত ভাল কৰাৰ পাছত যেতিয়া আসনখনৰ ভৱিষ্যতটো সুৰক্ষিত নহয় তেতিয়া মানুহৰ মনত সন্দেহ হয় গতিকে মই আপোনাক এতিয়া 1997 চনৰ ঘটনা এটাৰ কথা কওঁ তেতিয়া ইনিশিয়াল ৰিপেটটো ফলকে ৰাখা এক মিনিটতে কৈ দিম এই যিগৰাকী এই 1997 চনত উৰিষ্যাত এনেকুৱা এটা পেপাৰ লিক হৈছিল তেতিয়া যিজন মানুহে প্ৰতিবাদকাৰীসকলক নেতৃত্ব দিছিল সেই মানুহজন আজি শিক্ষা মন্ত্ৰী হৈ আছে ধৰ্মেন্দ্ৰ প্ৰধান তেতিয়া তেওঁ উৰিষ্যাৰ বিজয়মৰ ষ্টেট সেক্ৰেটাৰী আছিল গতিকে মোৰ কথাটো হৈছে চৰকাৰে কথা শুনাৰ খলনি আমাৰ কিছুমান শ্ৰেণীকোঠাত যে লেকচাৰাৰ থাকে ৰুক্ষ লেকচাৰাৰ যিয়ে কেৱল লেকচাৰ দিয়ে ছাত্ৰ ছাত্ৰীৰ কথা নুশুনে এই লেকচাৰাৰৰ ভূমিকাটো এৰিব লাগে আৰু মাৰপিট কৰা কামটো কৰি তেওঁলোকৰ গণতন্ত্ৰৰ সংজ্ঞাটোৰ প্ৰতি কিমান শ্ৰদ্ধা এই শ্ৰদ্ধাবোৰটো কালি দেখুৱাই দিছে আমাৰে ভৱিষ্যত কালি আমাৰ সাংবাদিক হ'ব কোনোবা সিভিল সাৰ্ভেন্ট হ'ব কোনোবা বিজনেছমেন হ'ব তেওঁলোকে কৰা এটা দাবী তাক চৰকাৰে এজন মানুহ এটা পঠিয়াই কাগজ এখন ল'লে হ'লতেন কথা পাতিলে হ'লতেন তাক মাৰি ধৰি এনেকুৱা এটা পৰ্যায় পাই গ'লে তেওঁলোকে তাক মানে শাস্ত্ৰৰ বিৰুদ্ধে কোনো সাংঘাতিক কথা নাই সাধাৰণ কেইটামান দাবী আৰু তাতে এটা দাবী হ'ল ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ হুইচ ইজ এনিৱে তেওঁ কেতিয়াবা যাবলগীয়া আছিল বোধকৰো গ'লেওহেঁতেন প্ৰতিবাদটো কৰাৰ কাৰণে চাগে চৰকাৰে অকণমান ৰাখিহে থৈছে মই এনেকুৱা লাগে এতিয়া নৰ্মেল কথা আছিল ইয়ে নিহক অনন্য মেইন কথাটো হৈছে যে এই সকল ছাত্ৰ ছাত্ৰীয়ে কিয় ৰাজপথলৈ ওলাই আহিবলগীয়া আছে প্ৰতিবাদ কৰিবৰ কাৰণে তেওঁলোকে কেৱল মাত্ৰ কেইটামান বস্তু বিচাৰিছে তেওঁলোকে প্ৰথম কৈছে যে ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই ৰিজাইন কৰিব লাগে এণ্ড ডেফিনেটলি ধৰ্মেন্দ্ৰ প্ৰধান শুড ৰিজাইন কাৰণ তেখেত যেতিয়া শিক্ষামন্ত্ৰী হৈ আছে তেতিয়া 21 জনতকৈ বেছি ছাত্ৰ ছাত্ৰীয়ে ছুইচাইড কৰিবলগীয়া হৈছে আৰু তেখেতে এই তেওঁলোকৰ ৰেছপন্সিবিলিটি ল'ব লাগিব একচুৱেলি এইটো ক'লে ভুল নহ'ব যে 21 জন ছাত্ৰ ছাত্ৰী তেওঁ হত্যাকাৰী এনেধৰণে যদি আমাৰ শিক্ষা ব্যৱস্থাটো চলি থাকে যেতিয়া আমি মাতৃ হ'ম তেতিয়া আমি চাগে আমাৰ নিজৰ ল'ৰা ছোৱালীক এটা কম্পিটিটিভ এক্সাম দিবলৈ আমি তেওঁলোকক উৎসাহিত কৰিবলৈ ভয় কৰিম লগতে সেকেন্ডলি তেওঁলোকে বিচাৰিছে যে যিটো আমাৰ এডুকেশ্যন সিস্টেম সেই এডুকেশ্যন সিস্টেমটো ৰিফৰ্ম হ'ব লাগে আমাৰ এডুকেশ্যন সিস্টেমটো যে ৰিফৰ্মেশ্যনৰ প্ৰয়োজনীয়তা আছে এইটো কথা এইখিনি দেখিলেই প্ৰমাণ হৈ যায় যে ধৰ্মেন্দ্ৰ প্ৰধানৰ দৰে ব্যক্তিৰ কন্যাক তেওঁলোকে বিদেশত পঢ়িবলৈ পঠাইছে তাৰ মানে তেওঁৰে নিজৰ বিভাগটোৰ ওপৰত ভৰসা নাই তাৰ পিছত তেখেতে নিজৰ যেটো তেওঁৰ ভুল হৈছে হেতু স্বীকাৰ কৰা বদলি তেখেতে টুইট কৰি পেলাই কৈছে যে যিসকলে আসলতে কক্ৰজ জনতা পাৰ্টিক সাপোৰ্ট কৰি আছে তেওঁলোক টেৰৰিষ্টৰ বি ট্ৰিপ আমি 20 তাৰিখলৈকে 20 জুলাইলৈকে ভাবিছিলো যে এডুকেশ্যন সিস্টেমটোহে ফেইল হৈছে এই এডুকেশ্যন ডিপাৰ্টমেণ্টটোহে ফেইল হৈছে কিন্তু ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াৰ কথাৰ পৰা আমি এটা ভাবিবলৈ বাধ্য হৈছো যে অকল এডুকেশ্যন ডিপাৰ্টমেণ্টটোৱে নহয় ৰাজনাথ সিঙৰ ইন্টেলিজেন্স ডিপাৰ্টমেণ্টটো অমিত শাহ যেটো তেওঁলোকৰ হোম মিনিষ্ট্ৰি যেটো ডিপাৰ্টমেণ্ট সেই ডিপাৰ্টমেণ্টটো ফেইলিয়ৰ হৈছে কাৰণ যদি এই লাখ টেৰৰিষ্ট গৈ পেলাই যন্তৰ মন্তৰত তিঘিল ঘিৰাই ঘূৰি থাকিব পাৰিছে তেনেহ'লে ৰাজনাথ সিঙৰ ডিপাৰ্টমেণ্ট আৰু অমিত শাহ ডিপাৰ্টমেণ্টে কি ঘাঁ কাটি আছে তেওঁলোকক এৰেষ্ট কৰিব লাগিছিল ইতিমধ্যে থাৰ্ড কথাটো হৈছে একাউণ্টেবিলিটি এইখন চৰকাৰে কিয় একাউণ্টেবিলিটিটো নলয় আজি যিসকল ব্যক্তি আচলতে বিজেপিক ছাপোৰ্ট কৰি আছে তেখেতসকলকো মই ক'বলৈ বিচাৰিছোঁ এই 21 জন ছাত্ৰ ছাত্ৰী
আপোনালোক হত্যাকাৰী আজি যদি ধৰ্মেন্দ্ৰ প্ৰধানক আমি একাউণ্টেবল কৰিবলৈ নোৱাৰো তেনেহলে আহি থকা যিসকল চৰকাৰ থাকিব তেওঁলোকেও এনে ধৰণে আচলতে ব্যৱহাৰ কৰিব তেওঁলোকে এনে ধৰণে আচলতে আমাক যদি দেখত কিবা বিসংগতি ঘটে তেওঁলোকে নিজকে একাউণ্টেবল আমি কৰিব নোৱাৰো যিখন চৰকাৰ যিখন দেশত একাউণ্টেবিলিটি নাথাকে সেইখন দেশ আমি ক'ব নোৱাৰো যে সেইখন দেশ প্ৰকৃত অৰ্থত এখন ডেমক্ৰেটিক কাণ্ট্ৰি লগতে মোদী ডাঙৰীয়াৰ কথা ক'বলৈ বিচাৰিছো এই সমগ্ৰ ঘটনা সংঘটিত হৈ থকাৰ পিছত তেখেতে কি কৰিছে বিদেশত গৈ পেলাই খা কৰি আছে বিদেশত গৈ পেলাই বাহিৰৰ প্ৰধানমন্ত্ৰীৰ লগত হেণ্ডশেক কৰিছে তেওঁ গপা মাৰি ধৰিছে এইখিনি কাম তেওঁ আহি পেলাই যদি যন্ত্ৰ মন্ত্ৰৰ ছাত্ৰ ছাত্ৰীৰ লগত কৰিলে হয় তেওঁ আহি পেলাই এটা হেণ্ডশেক কৰিলে হয় তেওঁলোকৰ মনৰ কথা শুনিলে হয় বিদেশত গৈ পেলাই চকলেট বিলাই আছে তেওঁ যদি যন্ত্ৰ মন্ত্ৰত আহি পেলাই যদি চকলেট বিলালে হয় আজি এনে ধৰণে ছাত্ৰ ছাত্ৰী আচলতে পুলিচৰ মাৰ খাবলগীয়া নহল হয় তেখেতৰ মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ্ছে কৈছে যে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰেছ মিট এইটো কাৰণে নিদিয়ে কাৰণ তেওঁ পাব্লিকৰ লগত ডাইৰেক্ট কানেকশ্যন কৰিবলৈ বিচাৰে তেওঁক মই চেলেঞ্জ কৰি কৈছো এই যে লাখ ছাত্ৰ ছাত্ৰী আজি যন্ত্ৰ মন্ত্ৰত বহি আছে তেওঁলোকে প্ৰতিবাদ কৰি আছে তেওঁলোকৰ মনৰ কথা সুধিবলৈ যাও তেওঁলোকে কি বিচাৰি আছে তেওঁলোকে কেৱল মাত্ৰ তিনিটা বস্তু বিচাৰিছে তেওঁলোকৰ লগত কিয় ডিসকাশন কৰিব নোৱাৰে ইনিশিয়াল পইণ্ট ইজ টেকেন সময় তোমাৰ আকৌ নিশ্চয় আহিবকে তোমাৰ পালালৈকে টেকেন হয় ইউৰ অপেনিং ৰিমাৰ্কছ তাৰপিছত মই দুজন দলৰ প্ৰতিনিধিলৈ যামগৈ গোটেই ঘটনাটো আমি চবেই কক্ৰচ পাৰ্টি জন্ম হোৱাৰ সময়ৰ পৰা আমি অবজাৰ্ভ কৰি আছোঁ নিঃসন্দেহে ইছ্যুটো কাৰো ডিমত নাই এই পেপাৰ লিকৰ যিটো ইছ্যু এই কথাটোত মই ভাবোঁ চৰকাৰৰ ক্ষেত্ৰত অকণমান তেওঁলোকে মিছহেণ্ডলিং কৰিলে বা একাউণ্টেবিলিটিটো তেওঁলোকে হয়তো ভবা নাছিল এইটো স্কেলত আহিব গতিকে তেওঁলোকে কথাটো ইমান চিৰিয়াছলি নল'লে মই ভাবোঁ তেনেকৈ আৰু দ্বিতীয়তে ইয়াৰ গোটেই কথাটো মই আৰম্ভণিতে কৈছোঁ যে এই দাবী বা এই ইছ্যুটো সম্পৰ্কে কাৰো ডিমত নাই পেপাৰ লিকটো এটা সাংঘাতিক কথা এইটো কোনোমতে কোনো সমৰ্থন নকৰে বা এইটোত ইমিডিয়েট একশ্যন হ'ব লাগে এইটো চবেই এগ্ৰী কৰে চাইমেলটেনিয়াছলি মই কেইটামান কথা মই মানে ছাইডৰ ফালৰ পৰা মই আঙুলিয়াব বিচাৰিম আমি অসম আন্দোলন কৰিছিলোঁ অসম আন্দোলনত আমি CRP বহুত মাৰ খাইছোঁ আমি অসম আন্দোলন আৰম্ভ কেনেকৈ হয় কেনেকৈ শেষ পৰিণতি আমি গোটেইখিনি দেখিছোঁ এই আন্দোলনটোত ছাত্ৰৰ যিটো আন্দোলন মই খুব ক্ল'জলি চাই আছোঁ বহুত ধৰণৰ মানুহ কিছুমান ইনভলভ হৈ গৈ আছে যিটোত ইন দ্য লং ৰান মানে হয়তো ছাত্ৰৰ যিটো ন্যায্য দাবী এই ন্যায্য দাবীটোৰ পৰা কথাখিনি ফালৰি কাটি নাযাওঁ কাৰণ মই তাত বহুত ধৰণৰ শ্লোগানবিলাকো শুনিছোঁ দেখিছোঁ গতিকে মই ভাবোঁ এইটো সোনকালে চৰকাৰে এইটোত নিজে হস্তক্ষেপ কৰি এইটোৰ এটা সমাধান কৰিব লাগে আৰু এই পেপাৰ লিকটো ভৱিষ্যতে যাতে নহয় তাৰ কাৰণে এটা কাঢ়া পদক্ষেপ ল'ব লাগে মই যামগৈ কংগ্ৰেছৰ জালে যে আপোনালোকে নিজৰ এই মুহূৰ্তত বিভিন্ন ঠেকাঠকলি খোৱাৰ পিছত ছাত্ৰৰ এটা ন্যায্য আন্দোলনৰ ওপৰত পিঠিত উঠি বিৰোধীয়ে নিজৰ অস্তিত্বটো বহাই ৰাখিব বিচাৰিছে সেইকাৰণেই সংসদৰ ভিতৰে বাহিৰে প্ৰতিবাদটো এই লেভেললৈ পাইছে দিছ ইজ মাই আপোনাৰ ওচৰলৈ একুজিশ্যন হয় নিশ্চয় আপুনি মন কৰিব যে এইসকল যিসকল ছাত্ৰ ইয়াতে আন্দোলন নামিছে যন্ত্ৰ মন্ত্ৰ গৈছে বা বিভিন্ন ৰাজ্যত এই আন্দোলন হৈছে সেইসকল সাধাৰণ ছাত্ৰ নহয় সেইসকল অতি মেধাৱী সম্পন্ন ছাত্ৰ যিসকল ছাত্ৰই সাধাৰণতে পঢ়া টেবুলৰ পৰা নোলায় ঘৰৰ ভিতৰৰ পৰা নোলায় টিউশ্যন বা এনেকুৱা ধৰণৰ কথাতে থাকে বা পঢ়া শুনাৰ লগতে বেছ তেওঁলোক গৈছে কি কাৰণে যে নিজৰ ভৱিষ্যত তেওঁলোকে অন্ধকাৰ দেখিছে তেওঁলোকক অভিভাৱকে যাবলৈ দিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে আন্দোলন কৰা ছাত্ৰ ছাত্ৰীৰ লগত তেওঁলোকৰ যিটো মানসিকতা অলপ পৃথক থাকে তেওঁলোকৰ আমিও ছাত্ৰ সন্থা কৰি আহিছোঁ আন্দোলন কৰিছিলোঁ কিন্তু আমি ইমান মেধা ছাত্ৰ নাছিলোঁ বা মই দেখিছোঁ যে যিসকল ছাত্ৰ ছাত্ৰী তালৈ গৈছে সেই সকলো সময়তে পঢ়া শুনা বা প্ৰতিযোগিতামূলক কাম কাজৰ লগত ব্যস্ত তেওঁলোকে গৈ তাতে কি পাইছেগৈ বিচাৰি তেওঁলোকক চাওক পুলিচৰ আতিশায্যটো আছেই লগতে পুলিচ সদৃশ কিছুমান লোকক হাতত লাঠি দি পেলাই তেওঁলোকক মাৰপিট কৰা হৈছে এজনটো মই দেউতাকৰ ষ্টেটমেণ্ট দেখিছোঁ তেওঁ কৈছে যে মোৰ ল'ৰাটো ঢুকালে এতিয়া ইটো ল'ৰাৰ ভৱিষ্যতৰ কাৰণে মই আহিছিলোঁ আৰু দেখিছোঁ ইয়াত মোকো মাৰপিট কৰিছে এই ধৰণৰ এটা চিটুৱেশ্যন যে আনডেমক্ৰেটিক যিবিলাক কাৰবাৰ হৈছে এইটো বন্ধ হ'ব লাগে এতিয়া অকল ধৰ্মেন্দ্ৰ প্ৰধানৰ ৰাজনৈতিকভাৱে তেওঁ পদত্যাগ সকলোৱে দাবী কৰিছে ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগে এই সমস্যাটো সমাধান নকৰে এই গোটেই ছিষ্টেমটো যিটো
বিজেপি চৰকাৰখনে এডুকেশ্যন ছিষ্টেমটোক যি ধৰণৰ বাণিজ্যিকীকৰণ কৰিছে এতিয়া আপুনি মন কৰিব যে অসমকে ধৰি সমগ্ৰ দেশত চৰকাৰী আৰু মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়বিলাক বন্ধ কৰা হৈছে উত্তৰ প্ৰদেশত 20,000 বিদ্যালয় বন্ধ কৰি দিছে সেইটো এই ষ্টেটমেণ্টতে মই পাইছোঁ অসমত প্ৰায় 12,000 বিদ্যালয় বন্ধ কৰাৰ পৰিকল্পনা কৰিছে এই যিটো ব্যৱসায়িক যিটো তেওঁলোকে ব্যৱস্থা কৰিছে এই বস্তুটো বন্ধ কৰিব লাগিব আমাৰ সন্মানীয় বিৰোধী দলৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াক কালি দেখিছে যে অভিনৱ প্ৰতিবাদ কৰিবলৈ তেওঁলোক বাধ্য হৈছে কি কাৰণে এই ষ্টেপলৈ যাব লগা হ'ল যে প্ৰধানমন্ত্ৰী বাসগৃহৰ সন্মুখত প্ৰতিবাদ কৰিবলৈ যাব লগা হ'ল কি কাৰণে প্ৰথম পৰ্যায়ত স্পীকাৰৰ ওচৰলৈ গ'ল স্পীকাৰক ক'লে যে আমাক বিষয়টো যিটো সদন চলি আছে সদনত আলোচনা হ'ব লাগে আৰু সমস্যাটো সমাধান কৰিব লাগে আৰু গোটেই শৈক্ষিক পৰিৱেশটো শৈক্ষিক ব্যৱস্থাটো এটা সলনি হ'ব লাগে তেওঁলোকে এইটোৰ ওপৰত কথা পাতিব লাগে সেইটো তেওঁলোকে যেতিয়া স্পীকাৰে ক'লে যে নাই চৰকাৰৰ লগত কথা পাতিব লাগিব এজন স্পীকাৰৰ সেই স্বাধীনতা নাই যে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ দেশৰ ভৱিষ্যতক লৈ কথা পাতিব পৰাকৈ বিৰোধী দলৰ নেতাক তেওঁ আশ্বাস প্ৰদান কৰিব নোৱাৰে তেওঁ চৰকাৰৰ লগত কথা পাতিব লাগিব আৰু তেতিয়াই বিষয়টো ফেইল হৈছে আৰু সেইকাৰণে আচলতে আহি প্ৰধানমন্ত্ৰী বাসগৃহৰ সন্মুখত তেনেধৰণৰ প্ৰতিবাদ কৰিব লগা হ'ল যে কিয় এটা ডেম'ক্ৰেটিক ব্যৱস্থা এই চৰকাৰখনে নোহোৱা কৰি দিলে কি কাৰণে এটা জেনুইন সমস্যা স্পীকাৰে আলোচনা কৰিবলৈ বিৰোধী দলক নিদিয়ে সেই কথাটোৰ কাৰণে আচলতে কালিয়ে প্ৰতিবাদ কৰিব লগা আপোনালোকে দেখিছে যে এইটো প্ৰথম ঘটনা নহয় প্ৰায় আজি 10 বছৰ ধৰি 152টা এনেকুৱা ধৰণৰ পেপাৰ লিক ঘটনা হৈছে আৰু 7,48,00,000 লোক প্ৰত্যক্ষভাৱে এই ঘটনাৰ লগত জড়িত কিমান মানুহ ইতিমধ্যে আত্মহনন কৰিলে ল'ৰা ছোৱালী দেখিছে সেইবিলাকতো আমি ল'ৰা ছোৱালীক বিচাৰি আৰু নাপাওঁ সেই পৰিয়ালবিলাক ঠিক আছে মই একেটা ওপেনিং ৰিমাৰ্কটো লৈ লওঁ বিজেপি দলৰ মই এটা বাক্য মিনাল শেষ কৰিব খুজিছোঁ গতিকে আমি বিচাৰিছোঁ যে এই কথাটোত ধৰ্মেন্দ্ৰ প্ৰধানে পদত্যাগ কৰাৰ লগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ক্ষমা খুজিব লাগে এই যিসকল ছাত্ৰ ছাত্ৰীৰ পৰিয়াল শেষ হৈ গ'ল যিসকলে আত্মহনন কৰিব লগা হ'ল আৰু সামগ্ৰিকভাৱে ব্যৱস্থাটো কি কৰিব তাৰ ওপৰত ষ্টেটমেণ্ট দিব লাগে প্ৰধানমন্ত্ৰীয়ে শ্ৰী কৌশিক পাল দাস কথাটো হ'ল যে ধৰ্মেন্দ্ৰ প্ৰধানৰ যিটো কালি ৰেজিগনেশ্যন দিয়ে সেইটো মানুহকেইটা মৰামণ্ড ঘূৰি নাহে আৰু লিক বন্ধ হ'ব নহ'ব নাজানো সেইটো সম্পূৰ্ণ এটা প্ৰতীকী কিন্তু মই মিছ আণ্ডাৰষ্টেণ্ডিং বা মিছ কেলকুলেশ্যন বুলি কলক সেই ছাত্ৰ ছাত্ৰীবিলাক কোনো দলৰ বুলি নাভাবোঁ AIS SFI এইবিলাক JNU ল'ৰা ছোৱালীয়ে কৰে প্ৰতিবাদ কৰে লেফ্ট মাইণ্ডৰ বাহিৰে ডেকা ল'ৰা ছোৱালী যদি লেফ্ট নহয় কেতিয়া হ'বই লাগে নিয়মতে এইটো আৰু নৰ্মেল কথা কিন্তু সেই মানুহখিনিক ইমান অসহিষ্ণুতা একেবাৰে ইগনোৰ পিছত বৰ্বৰভাৱে পিতন কিয় কৰিবলগীয়া এইবিলাকতো আপোনাৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বী নহয় তেওঁ এটা বস্তু ডিমাণ্ড কৰিছে বহুত ডাঙৰ ডিমাণ্ডো নহয় ডিমাণ্ডটো মানিব লগা নালাগা গৈ পেলাই মাত এষাৰ দি কথা এটা পাতি যিকোনো এজন মন্ত্ৰী গ'লেই কথাটো হ'লহেঁতেন আজিতো JP Nadda আজি গৈ দুদিন লগ পালে দুবাৰ লগ পালে দুদিনত আজি জেললৈ আজিতো হস্পিটেললৈ গৈছে সাধাৰণ কথা আছিলে ইমান ডাঙৰ কথাটো মিছ কেলকুলেশ্যন নে কি হ'ল কথাটো হয় কথাটো চাওক নিট পৰীক্ষাৰ এক্সাম হ'ল তাৰপিছত কিছুদিন পিছত গম পোৱা গ'ল যে পৰীক্ষাৰ পেপাৰ লিক হৈছে লগে লগে আপোনাৰ এজেন্সিয়ে কি কৰিলে সেই পৰীক্ষাৰ গোটেই প্ৰচেছটো বন্ধ কৰি পেলাই তাক তদন্ত ঘোষণা কৰিলে আৰু তাৰপিছত পুনৰ পৰীক্ষা পতাৰ কাৰণে তাৰ ব্যৱস্থা গ্ৰহণ কৰিলে সেই সময়খিনিকে যিটো ঘটনা হ'ল লিক পৰীক্ষা পেপাৰ লিক হোৱা ঘটনাটো সেইটো আনফৰ্চুনেট দুৰ্ভাগ্যজনক সেইটো কথা আমিও মানিছোঁ বিজেপি দল আমাৰ চৰকাৰ প্ৰধানমন্ত্ৰী সকলোৱে সেইটো কথা স্বীকাৰ কৰিছে দ্বিতীয় কথা হ'ল তাৰ পিছত পুনৰ পৰীক্ষা আৰম্ভ হ'ল পুনৰ পৰীক্ষা হোৱাৰ পিছত আপোনাৰ পৰীক্ষা সুকলমে হৈ গ'ল সকলো পৰীক্ষাৰ্থীয়ে নিট পৰীক্ষাত আকৌ এক্সাম দিলে যোৱা 16 জুলাই তাৰিখে নিটৰ এক্সামো ডিক্লেয়াৰ হোৱাৰ পিছত আমি দেখিলোঁ যে খুব সুন্দৰকৈ এটা পৰীক্ষাৰ ৰিজাল্ট ওলালে আমাৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে বহুতো মেধাৱী ছাত্ৰ ছাত্ৰী যিসকলৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে তেওঁলোকে কোনো ধৰণৰ একো হেৰি নোহোৱাকৈ নিজৰ মেধাৰ বলত এই নিট পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আমাৰ অসমৰ পৰাও বহুকেইগৰাকী নিট পৰীক্ষাৰ্থীয়ে তাত উত্তীৰ্ণ হৈছে আৰু সেইটো আমাৰ কাৰণে ভাল খবৰ যে বহুত দৰিদ্ৰ দুখীয়া পৰিয়ালৰ ল'ৰা ছোৱালীয়েও নিট পৰীক্ষাত এইবাৰ ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে এতিয়া কথা হ'ল নিট পৰীক্ষা দিয়ে প্ৰায় 20 লাখ শিক্ষাৰ্থীয়ে প্ৰায় 20 লাখ 20ৰ পৰা 21 লাখৰ ভিতৰত হ'ব এই যে যন্তৰ মন্ত্ৰত আপোনাৰ হেৰিটো হৈ আছে প্ৰতিবাদটো হৈ আছে তাত কিমানগৰাকী নিট এক্সাম দিয়া শিক্ষাৰ্থী আছে আমাৰ সন্দেহ আছে আৰু তাত নাই আমাৰ সেইটো কথাটো দিব লাগে বুলি কি কথা নহয় নিট পৰীক্ষা দিব লাগে বুলি কোৱা নাই মই কিন্তু মই কথাটো কৈছোঁ শুনক গোটেইখিনি শুনি লওক তাৰপিছত কথাটো হ'ল তাত যিসকল প্ৰতিবাদকাৰী আহিছে তেওঁলোকৰ মেক্সিমামে শিক্ষাৰ্থীও নহয়
যোনে শিক্ষাৰ বিষয়ত একোৱে আমি ক'ব নালাগে আজিকালি ছ'চিয়েল মিডিয়াৰ যুগ যেতিয়া আপুনি স্ক্ৰল কৰিব ছ'চিয়েল মিডিয়া ফেচবুকটো বা হেৰি তাত আপোনাৰ দেখুৱাই আছে তাত কি ধৰণৰ মন্তব্য হৈ আছে আপোনালোকৰ নিচিনাই জ্যেষ্ঠ সাংবাদিক কিছুমানে তাত গৈ পেলাই যেতিয়া কিছুমান কুৱেশ্যন কৰি আছে তাত প্ৰতিবাদত অংশগ্ৰহণ কৰা প্ৰতিবাদকাৰীক তেওঁলোকে তাৰ সঠিক উত্তৰ দিব পৰা নাই দ্বিতীয় কথাটো হ'ল কি যেনেকৈ প্ৰতিবাদকাৰী শিক্ষাৰ্থীৰ ওপৰত লাঠিচাৰ্জ কৰোৱাটোত আমাৰ বুকু ফাটি গৈছে তেনেকৈ আমাৰ বুকু তেতিয়াও বিষাইছে যেতিয়া সেই পুলিচসকলক শিল দলিয়াই গুৰিয়াই মাৰি যেতিয়া তেজ উলিয়াই দিছে যেতিয়া এগৰাকী 4 মহীয়া গৰ্ভৱতী পুলিচক যেতিয়া বগৰাই যেতিয়া তেওঁ কৈছে ইয়ে প্ৰেগনেণ্ট হে তাৰ পিছতো যেতিয়া তেওঁলোকে গুৰিয়াই মাৰি তেওঁৰ বাচ্চাটো যেতিয়া পেটত থকা সন্তানটোক যেতিয়া নষ্ট কৰি পেলাইছে তেতিয়া আমাৰো বুকু বিষাইছে আমাৰ বুকু তেতিয়াও বিষাইছে গতিকে কথাটো হ'ল যে এই প্ৰতিবাদকাৰী মই দি দিম আপোনাক বুজি পাইছো কৈ ক'ব দিয়ক কথাটো হ'ল যে চাওক এই যিটো বৰ্বৰ যিটো প্ৰতিবাদকাৰী যিটো আশ্ৰয় লৈছে এতিয়া যোৱাকালি মই পালোঁ এটা নিউজ যে এজন প্ৰতিবাদকাৰীয়ে খুব কান্দি আছে যে তেওঁক লাঠিচাৰ্জ কৰিছে পুলিচে বেয়াকৈ পিটিছে পিছত যেতিয়া ভিডিঅ' ফুটেজ ওলাল তাত দেখা গৈছে যে তেওঁ আৰক্ষীৰ ওপৰত আপোনাৰ জলকীয়াৰ স্প্ৰে তেওঁ মাৰি আছে বেৰিকেড তেতিয়া একো ভঙাই নাই বেৰিকেডৰ এইটো পাৰৰ পৰা সেইটো পাৰলৈকে মোৰ তাত ফটো আছে আপোনালোকক লাগিলে মই এতিয়াই দেখুৱাই দিম গতিকে সেই প্ৰতিবাদকাৰীখিনিৰ কথা সেই প্ৰতিবাদকাৰীখিনি কিমানখিনি তেওঁলোকে মানে নীট এক্সামৰ কাৰণে আহিছে সেইটো এটা বিষয় দ্বিতীয় কথা হ'ল চাওক আমাৰ যে সোণম ৱাংচুক ডাঙৰীয়াই যেতিয়া হেৰি কৰিছে অনশন কৰিছে তেওঁৰ অনশনৰ পিছত তেওঁৰ স্বাস্থ্যৰ যেতিয়া অৱনতি হয় তেওঁক চৰকাৰে হস্পিটাললৈকে প্ৰেৰণ কৰে তাৰ পিছত এই প্ৰতিবাদটো যে সংসদ ভৱন চলা যিটো কাৰ্যসূচী ল'লে তেওঁলোকে যিটো প্ৰতিবাদী হিংসাত্মক কাৰ্যসূচী ল'লে সেইটো নল'লেও হ'ল হয় আৰু নীট এক্সামৰ লগত তাত যিসকল ব্যক্তি গৈছে তাত যিসকল ব্যক্তিয়ে তাত গৈ পেলাই এই তাতে বহুতো নিৰীহ যুৱ সমাজ ছাত্ৰ ছাত্ৰীও আছে যিসকলক বিপথে পৰিচালিত কৰি আছে এই বাকী যিসকল লোকে তাত গৈছে মই ধন্যবাদ দাস মই আপোনাক ৰখাব লাগিব মই এই ডিনাইলটো আশা কৰা নাছিলো আপোনালোকৰ পৰা মই ডিনাই কৰা নাই কিন্তু কথাটো হৈছে তাত যিটো প্ৰতিবাদটোক যিটো মিছলিড কৰা হৈছে প্ৰতিবাদটোক যি ধৰণে মিছলিড কৰা হৈছে আজি আপুনি এটা কথা কওক মৃণাল দা এই প্ৰতিবাদত নীটৰ বিৰুদ্ধে এক্সামৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে উমৰ খালিদক মুক্তি দিব লাগে তাত কি যুক্তি আছে সেই কথাষাৰত কোনে কৈছে তাত কৈছে তাত অকল আল্লাহৰ নাম থাকিব এনেকুৱা ধৰণৰ কথা কোৱা হৈছে মই আপুনি চাওক মৃণাল দা হাঁহিলে সকলো মানে এইটো কয় নহয় হাঁহাটো নহয় মই আপোনাক কোৱা নাই মোৰ ঘৰতো মোৰ পৰিয়ালৰ লগত কথা তেওঁলোকে এইটো দেখিছে এইটো এলগৰিথম বুলি কয় মানে নস্বাদ হৈ নাযায় তাৰ পিছতে আপুনি চাওক যে ৰামৰ পত্নী সীতা মাৰ লগ এই নীটৰ এক্সামৰ লগত কি যুক্তি হেৰি আছে সম্পৰ্ক আছে আপুনি বুজাই দিয়ক তাতে কিবা সম্পৰ্ক আছে জানো গতিকে কথাখিনি অকল নীট এক্সাম লৈ যদি থাকিলে হয় আমি বেয়া নাপাওঁ আজি তাতে অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীয়ে মোদীক গুলিয়াই হত্যা কৰিব লাগে বুলি কমেণ্ট দিছে কি কৈছে এইবিলাক কথা ক'ত কৈছে আপুনি কোনোবা এজন ভিডিঅ'টো বনাইছে আপোনালোকে মই ভিডিঅ' বনাই এনেকে ক'ব নোৱাৰে আমি তাতে আছিলো আপুনি বিগেসি আই ডোন্ট নো মিনা না পিঠি চাই মিছা ক'লে নহ'ব মই দেখুৱাই দিওঁ আপোনালোকে নীট পৰীক্ষা যদি ইছ্যু মৃণাল হয় দা আপুনি কেমেৰাটো আনকচোন ওচৰত আনক কেমেৰাটো ওচৰত আনক দিনে নীট পৰীক্ষা কেমেৰাটো ওচৰত আনক মই দেখুৱাই দি আছো এটাতো নিউজ বনাব কথাবিলাক ডাঙৰীয়া কৌশিক এইটোক এলগৰিথম বুলি এইটো পঢ়াওঁ মই এইটোৰ কাৰণে ইউনিভাৰ্চিটিত পঢ়াওঁ দিছ ইজ কল্ড এলগৰিথম বেছ থিং মই আপুনি যি মন যায় সেইটো কৰি দেখাব পাৰিম মোক আপুনি মোবাইলটো দিয়ক মই 20 মিনিটৰ ভিতৰত সেই এইবাৰে এই পপক মাৰিব লাগে বুলি কৈ দিম সেম থিং মই কৈ আছো এলগৰিথম বেছ থিং এলগৰিথম বাদ দিয়ক ইমানলৈকে আমি নাযাওঁ ডিনাইলৈ নাযাওঁ কিবা ইমান ডাঙৰ কথা হোৱা নাই এইটো এইখন আমি কৈ পেলাই পাকিস্তান ভাৰত যুদ্ধ হোৱা নাই এইটো বস্তুটো বহুত সৰু মানে মনৰ কথা তাকে আমি ডিনাইলত যোৱাকৈ ল'ৰা ছোৱালীৰ লগত খং উঠিছে এই বস্তুটোতে মই প্ৰব্লেম পাওঁ মই দেখি কিছুমান মানুহ দেখিছোঁ যিবিলাক নগ'লেও হ'লহেঁতেন বা যিবিলাক হোৱা কাৰণে এইটো যিটো শইকীয়াই কৈছে মই বুজিছোঁ কিন্তু এই এলগৰিথমটো মোৰ ঘৰতো ড্ৰয়িং ৰুমত বেডৰুমত এই ধৰণৰ কথা ডিছকাছ হৈ থাকে তাত এলগৰিথমৰ কাৰণ ইটছ এন এলগৰিথমত যি বিচাৰে তেনেকেই কৰিব পৰা যায় মই এই মুহূৰ্তত বেংগালোৰৰ মানুহৰ পাইছোঁ তেখেতে মোৰ নাম্বাৰটোত লিখিছে ৱাটছিং ইউ নাও ইয়'ৰ প্ৰগ্ৰেম লাইভ নাও ফ্ৰম বেংগলোৰ দেৰ ৱাজ নাথিং লাইক হিন্দু এণ্ড মুছলিম ইট ৱাজ ক্লিয়াৰ অকাৰ্ড ইন দ্য এজিটেশ্যন দেৰ ৱেৰ পিপুল ইণ্ডাক্টেড টু মিছলিড দ্য পাব্লিক এই ভদ্ৰলোকৰ নাম অজিত পুটকৰু চৌধুৰী আই ডোণ্ট ন' হিম তেখেতে মোলৈ এটা ইমেইলত মোৰ পঠিয়াইছে অজিত কুমাৰ চৌধুৰী যদি আপুনি চিনি চাই আছে আপোনাৰ নামটো মই বোধকৰোঁ শুদ্ধকৈ কৈছোঁ সেই অজিত কুমাৰ চৌধুৰী কথাটো হ'ল
nobody is better than BJP's Amit Malabha misinformation. He is a master. তো এতিয়া আমি এইটো সেইটো গালি পাৰাৰ বাদ দিওঁ চলা সময় যেনেকৈ বানপানীটো আমি এতিয়া গালি পাই থাকিব পাৰোঁ চৰকাৰক দুখ দি থাকিব পাৰোঁ আমি কৈছোঁ ভাল কাম কৰিছে এই মুহূৰ্তত নহয়গৈ ঠিক তেনেকৈ ছাত্ৰৰ আন্দোলনটো আমি তেনেকৈ সেই এপ্ৰ'চটোৰে কৰিব পৰা নহ'ল তেনেকৈ অসমতো কোনো বানপানীৰ কাৰণে এতিয়া কংগ্ৰেছৰ বিজেপিক গালি পৰা নাই কোনো গালি পৰা নাই উচিতো নহয় বিৰোধী ইয়াত লাগিছে এছেম্বলিত ডিবেট হৈ যাব পাৰে তো এতিয়া যুদ্ধ এখন চলি আছে তো অনন্যা এই যেটো ডিনায়েলত চলি গৈছে মই দিছ ইজ সামথিং নট একচেপ্টেবল এটলিষ্ট সেই ল'ৰা ছোৱালীখিনিতো আপোনালোকৰ দলৰ কোনে কৈছে যে বিজেপি নহয় বুলি ল'ৰা ছোৱালীবিলাক বিজেপিতো হ'ব পাৰে সবতো অপজিশ্যন হ'ব লাগে কথাবিলাক তেখেতে কোৱাৰ দৰে বহুত এনেকুৱা ৰিলছো ওলাইছে য'ত তেওঁলোকে কৈছে যে আই ৱাজ এ ছাপৰ্টাৰ অফ বিজেপি কিন্তু এতিয়া আমি বিজেপিক ছাপৰ্ট নকৰোঁ এইবোৰো ৰিলছ আছে তাতে আমি নিজে গৈছিলোঁ তেতিয়াও আমি লগ পাইছিলোঁ বহুত ছাত্ৰ ছাত্ৰীয়ে কৈছে যে এসময়ত আমি মোদীয়ে যি কথা কৈছিলে এণ্টি কৰাপশ্যনৰ কথা কৈছিলে জিৰ' টলাৰেঞ্চ এগেইনষ্ট কৰাপশ্যনৰ কথা কৈছিলে সেইবোৰ আমি ছাপৰ্ট কৰিছিলোঁ কিন্তু এতিয়া আমি ছাপৰ্ট নকৰোঁ তেখেতক মই এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আপুনি পেপাৰ লিকটো ভুল হৈছেনে আপুনি মানে নে ভুল হৈছে then who will take the accountability আপোনালোকৰ চৰকাৰ আছে এডুকেশ্যন মিনিষ্টাৰ কোন হয় ধৰ্মেন্দ্ৰ প্ৰধান হয় তেখেতক একাউণ্টেবিলিটি ল'ব লাগিব why not একাউণ্টেবিলিটি কথাটো কোনে শিকাইছিলে আমাৰ জেনেৰেশ্যনৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া শিকাইছিলে 2014 চনত তেখেতে ভাৰতবৰ্ষৰ সকলোকে শিকাইছিলে যে চৰকাৰে যদি কিবা ভুল নীতি লয় জনবিৰোধী নীতি লয় তেতিয়াহ'লে চৰকাৰক আপোনালোকে প্ৰশ্ন কৰিব লাগিব সেই কথাটো মোদী ডাঙৰীয়া শিকাইছিলে নে নাই তেখেতক দেখি পেলাই আমি তেখেতক ফলো কৰি আছো তেখেতৰ চৰকাৰৰ দিনত যেতিয়া তেওঁলোকে ভুল কাম কৰিছে আমি তেওঁলোকক প্ৰশ্ন সুধিছো আপোনালোকে এন্টি নেশ্যনেল ক'ব পাৰে আমি যদি এন্টি নেশ্যনেল তেনেহ'লে নৰেন্দ্ৰ মোদী ডাঙৰীয়া সবতছে বেছি এন্টি নেশ্যনেল তেখেতে এই এন্টি নেশ্যনেল কামখিনি কৰিছিলে চৰকাৰক প্ৰশ্ন সুধি পেলাই দ্বিতীয় কথাটো হ'ল আমাৰ ভাৰতবৰ্ষৰ এডুকেশ্যন চিষ্টেমটো আপুনি বিচাৰেনে সেইটো কথা কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰীয়াও এসময়ত কৈছিলে যে ভাৰতৰ এডুকেশ্যন চিষ্টেমৰ সংস্কাৰৰ প্ৰয়োজন আছে ৰিফৰ্মেশ্যনৰ প্ৰয়োজন আছে আপোনালোকৰ দলৰে নিৰ্মলা সীতাৰামৰ সন্তান ক'ত পঢ়ি আছে আপোনালোকৰ দলৰে পীয়ুষ গোয়েলৰ দুটাকৈ সন্তান ক'ত পঢ়ি আছে আপোনালোকৰ দলৰে ৰাজনাথ সিঙৰ পুত্ৰ ক'ত পঢ়ি আছে শিৱৰাজ সিং চৌহানৰ পুত্ৰ ক'ত পঢ়ি আছে জেপি নাড্ডা ডাঙৰীয়াৰ পুত্ৰ ক'ত পঢ়ি আছে জানেনে বিদেশত তেওঁলোক পঢ়ি আছে কিয় ৰবা শুনি লওক কথাখিনি কিয় কাৰণ তেওঁলোকৰ ভাৰতবৰ্ষৰ এডুকেশ্যন চিষ্টেমটোৰ ওপৰত ভৰসা নাই তেওঁলোকৰ নিজৰ সন্তানক কিয় ইয়াতে পঢ়ুৱাব নোৱাৰিলে তেওঁলোকে কিয় এটা এক্সাম্পল ছেট কৰিব নোৱাৰিলে হতাশ আছে যদি আপুনি সোধক আপোনালোকৰ দলৰ নেতা সোধক দলৰ নেতা সোধক আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ তেখেতে কৈছে যে তাতে গৈ পেলাই যেতিয়া আপোনালোকৰ দৰে জ্যেষ্ঠ জাৰ্ণালিষ্টে গৈ পেলাই সুধিছে যে নেট পৰীক্ষাৰ মিনিং কি আপোনালোকৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কিন্তু A+B² মানে কি ক'বলৈ এসময় পৰা নাছিলে that means he is also incompetent to be a prime minister এই কথা ক'বলৈ বিচাৰিছে কিন্তু এই প্ৰশ্নটো সোধাটো লজ্জা কথা হসা কৰি CBSE কি হ'ব কিয় সুধিব who are they to ask me মই নাজানিব no right you have raised the question valid question allow him to give the answer অকলে ক'লে তো নহ'ব কোৱা তেখেতৰ পৰা আগতে এটা কথা জানি লওঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক A+B² কোনে সুধিছিলে আপুনি যেনেকৈ আপুনি যেতিয়া কৈছে আমি ডিবেটৰ পৰা আঁতৰি গৈছো অনন্যা লেটস নট ৱেষ্ট টাইম আপোনাক ৱেষ্ট কৰি লেটস আহক মেইন এই দুটা সৰু কথা ফালতু কথালৈ নাযাব লেটস কাম টু দ্য মেইন শুনক এই পেপাৰ লিকৰ ঘটনাটো তেখেতে যিটো কথা কৈ আছে ইমান চিঞৰিব লগা নাই মই প্ৰথমতেই কৈছোঁ যে এই ঘটনাটো দুৰ্ভাগ্যজনক আৰু ইয়াৰ বেয়া হৈছে এই ঘটনাটো এইটোতো আমি কৈছোঁৱেই দল আমাৰ চৰকাৰ দুইটাই কৈছে এতিয়া কথাটো হৈছে যে ইয়াৰ লগত জড়িত প্ৰথম যিটো ঘটনা প্ৰথম হ'ব লাগিছিল যে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে ইয়াৰ ঘটনাৰ এই সমগ্ৰ পৰীক্ষাৰ যিখিনি আছে চোৱাচিতা বা তেওঁলোকে পাতে পৰীক্ষাটো এই পৰীক্ষাটো যেতিয়া হেৰি হ'ল তেওঁলোকৰ প্ৰথম দাবীটো কি হ'ব লাগিছিল যে এই NTAৰ যিজন চেয়াৰমেন সেই চেয়াৰমেনজনৰ পদত্যাগ তেওঁলোকে প্ৰথমতে দাবী কৰিব লাগিছিল ঠিক আছে তেওঁলোকে ধৰ্মেন্দ্ৰ প্ৰধানৰ কথা কৈছে মই বেয়া নাপাওঁ তেখেতো এগৰাকী এটা ৰাজনৈতিক দলৰ লগতে জড়িত যদিও আজি গৱেষক ছাত্ৰী হিচাপত ইয়াত আহিছে গতিকে আম আদমি পাৰ্টিৰ চৰকাৰ আছে নহয় শুনক আম আদমি পাৰ্টিয়ে সবতকে বেছি কক্ৰজ জনতা পাৰ্টিৰ এই আন্দোলনখনক যদি কোনোবাই মানে ছাপৰ্ট কৰি আছে বা কোনোবাই বেকিং কৰি আছে সেইটো হৈছে আম আদমি পাৰ্টি এতিয়া হ'ল কি আম আদমি পাৰ্টিৰ চৰকাৰ আছে পাঞ্জাবত সিদিনা আপোনাৰ যি বি ফাৰ্মৰ এক্সাম হৈছিলে আপোনাৰ ফাৰ্মাচীৰ যি এক্সাম হৈছিলে তাত পেপাৰ লিক হৈছে এতিয়া আম আদমি পাৰ্টিয়ে তেওঁলোকৰ শিক্ষামন্ত্ৰীক প্ৰথমতে পদত্যাগ কৰাই দেখুৱাওক তাৰ পিছত আম আদমি পাৰ্টিৰ যিসকল নেতাই ডিঙিৰ শিৰ ফুলাই পেলাই আপোনাৰ সংসদ ভৱনলৈকে গৈ আছিলে তেওঁলোকে কওক
তেতিয়া আমি তেওঁলোকৰ কথা শুনিবলৈ বাধ্য হ'ম যে হয় তেতিয়া তেওঁলোকে একদম এক্সাম ধৰ্মেন্দ্ৰ চেক প্ৰধানে কৰিছে। কৈছে। মই কৌশিকদাৰ সৈতে এই কথাটোত একদম সহমত আম আদমি পাৰ্টীয়ে পাঞ্জাৱত কৰি দেখুৱাই দিয়ক মোৰ এতিয়া মানে মই আপোনালোকক চাই এইটো ডাঙৰ হৈছোঁ নহয় গতিকে সৰুতে মোৰ মনত আছে আপোনাৰ টক শ্ব'বোৰত আগতে তেতিয়া আপুনি বেলেগ এটা চেনেলত আছিল কংগ্ৰেছৰ চৰকাৰ চলি আছিল অসমত গড় হত্যা খুব হৈছিল তেতিয়া বিজেপিৰ মুখপাত্ৰ যিকেইগৰাকী আছিল তেওঁলোক কোনোবা মন্ত্ৰী হ'ল কোনোবা মুখপাত্ৰ হৈ আছে তেওঁলোকে তেতিয়া বাৰে বাৰে ৰকিবুল হুছেইনৰ পদত্যাগ দাবী কৰে মই ভাবি আচৰিত হওঁ বন মন্ত্ৰী ৰকিবুল হুছেইন গড় হত্যা কৰিছে চোৰাং চিকাৰীয়ে ডিএফঅ'জনৰ কৰিব লাগে নে বন মন্ত্ৰীৰ কৰিব লাগে মানে সেইখন আমাৰ দেশ যিখন দেশত লাল বাহাদুৰ শাস্ত্ৰীৰ নিচিনা মন্ত্ৰী আছিল যিগৰাকীয়ে সেই সময়তেই ৰেল দুৰ্ঘটনাৰ পাছত পদত্যাগ কৰিছিল এতিয়া ধৰ্মেন্দ্ৰ প্ৰধানে পদত্যাগ কৰিব নে নাই সেইটো তেওঁৰ নৈতিকতাৰ বিষয় ধৰ্মেন্দ্ৰ প্ৰধানৰ দেউতাক মন্ত্ৰী আছিল ধৰ্মেন্দ্ৰ প্ৰধানৰ সন্তান ক'ত পৰি আছে এইবোৰ ব্যক্তিগত কথা মই ক'ব খোজা নাই কিন্তু এই ধৰ্মেন্দ্ৰ প্ৰধানে উৰিষ্যাত পেপাৰ লীগৰ বিৰুদ্ধে আন্দোলন কৰিছিল কংগ্ৰেছৰ চৰকাৰ আছিল ধৰ্মেন্দ্ৰ প্ৰধানেও মাৰ খাইছিল সেই কথাবোৰ এতিয়া তেওঁৰ সহযোগীয়ে কৈছে গতিকে ন্যূনতম সৌজন্যতা থাকিলে তেওঁ পদত্যাগ কৰিলেহেঁতেন ২ 1971 চনলৈ এতিয়া উভতি যাওঁ 1971 চনত ইন্দিৰা গান্ধী ভাৰতৰ প্ৰধানমন্ত্ৰী 17খন ৰাজ্যত নিৰ্বাচন হ'ল 15খনত ইন্দিৰা গান্ধী জিকিল 72ত তাৰ পাছত মুক্তিযুদ্ধ হ'ল ইন্দিৰা গান্ধী আৰু অলপ এখোপ ওপৰলৈ গ'ল তাৰ পাছত লাহে লাহে গুজৰাটৰ এখন বিশ্ববিদ্যালয়ত হোষ্টেলৰ মেছ ফিজ বঢ়াক লৈ ছাত্ৰই আন্দোলন কৰিব আৰম্ভ কৰিলে লাহে লাহে আন্দোলনটো বিহাৰলৈ আহিল বিহাৰত আৰু ডাঙৰ হ'ল জয়প্ৰকাশ নাৰায়ণ আন্দোলনত যোগদান কৰিলে সেই সময়তো ইন্দিৰা গান্ধীয়ে এই কথা কৈ আছিল যে ইয়াত বিদেশী শক্তি আছে CIA আছে মানে মোৰ আজি কথাটো একেবাৰে স্পষ্ট দিল্লীত কালি এই ধৰণৰ ভিডিঅ' সন্মুখলৈ আহিছে যে পুলিচ সদৃশ মানুহ কিছুমান যাক অভিযোগ কৰা হৈছে তেওঁ শাসকীয় দলৰ কৰ্মী সেই ভিডিঅ'বোৰো কিন্তু আছে আৰু লগতে এই ভিডিঅ'বোৰো আছে য'ত পুলিচৰ গালৈ শিল দলিওৱা হৈছে আটাইবোৰ কথা তদন্ত কৰি বিচাৰ কৰা দায়িত্ব চৰকাৰে বিচাৰ কৰক মোৰ লগতে এই কথাটো মই লগতে কৈ লওঁ দেই সেই মঞ্চখনত কোনোবাই যদি কিবা ধৰ্মক আঘাত কৰি কথা কৈছে সেইটোৰো সমৰ্থন কৰিবলৈ মই বহি থকা নাই কিন্তু ছাত্ৰ ছাত্ৰীৰ যিটো জেনুইন ক্ষোভ যিটো খুব 1975 চনত ইন্দিৰা গান্ধীয়ে বুজুতে ভুল কৰিছিল যাৰ বাবে জৰুৰীকালীন অৱস্থা আহিছিল সেই একেই ভুল যদি ইতিহাসৰ শিকনি নলৈ এই চৰকাৰখনে কৰে ডিনাইল মুডত যদি থাকে তেতিয়া মই কিন্তু নেভাবো যে আমি ইমান বছৰীয়া যে এটা গণতান্ত্ৰিক যাত্ৰা পাৰ কৰিলো তাৰ কিবা অৰ্থ থাকিল মই লগতে আজি আৰু এটা কথা কওঁ এই যে আমি সদায় কৈ থাকো অসমত নেপাল সদৃশ পৰিস্থিতি ভাৰতত নেপাল সদৃশ পৰিস্থিতি হ'ব নেকি 1950 চনত ভাৰতত নিৰ্বাচন পাতোতে বিশ্বৰ বাতৰি কাকতে ভাৰতক হাঁহিছিল যে নিৰক্ষৰ মানুহে কেনেকৈ গণতন্ত্ৰ ৰাখিব আমিতো ৰাখিলো আমিতো আজিও গণতান্ত্ৰিক দেশ হৈ আছো চৰকাৰত বহি থকা মানুহ বোলে ভাবে তেওঁলোক আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰভক্ত তেওঁলোকৰ দেশভক্তি বেছি নহয় সাধাৰণ মানুহবোৰৰ দেশভক্তি ৰাষ্ট্ৰভক্তি নাই নেকি কোনে আমাৰ ভাল ভাৰতখনক নষ্ট কৰিব বিচাৰিব নেপাল সদৃশ উশৃংখল পৰিস্থিতি কৰি কিন্তু তাৰ অৰ্থ এয়া হ'ব নোৱাৰে যে প্ৰতিবাদ কৰিলেই আমি নেপাল সদৃশ বুলি এটা সিগনিফাই কৰি পেলাম প্ৰতিবাদ কৰিলেই আমি এন্টি টেৰৰিষ্ট বুলি কম এই যে ল'ৰা ছোৱালীবোৰে আজি কান্দি কান্দি ভিডিঅ'বোৰত কথা কৈছে সেইবোৰতো এয়াই নহয় সেইবোৰো সঁচা শিল দলিওৱাটো যেনেকৈ সঁচা ল'ৰা ছোৱালীয়ে পিটন খোৱাটোও সঁচা ল'ৰা ছোৱালীয়ে পিটন খাব লাগে যদি চৰকাৰখন যদি আছে পিটন খোৱাবলৈ যদি চৰকাৰখন আছে সেই শিক্ষামন্ত্ৰী সেই প্ৰধানমন্ত্ৰীৰ গণতন্ত্ৰৰ প্ৰতি মূল্য কিমান আছে এই প্ৰধানমন্ত্ৰীয়েতো দেশে বিদেশে মেডেল লৈ ফুৰি আছে পদক লৈ ফুৰি আছে কিয় দিছে তেওঁক মেডেল পদক এইভাবে দিছে কাৰণ তেওঁ এখন বৃহত্তম গণতান্ত্ৰিক দেশৰ প্ৰধানমন্ত্ৰী সেই সন্মানকণ যদি আমি ৰাস্তাত দেখুৱাব নোৱাৰো তাৰ পাছত যদি আমি নেৰেটিভ গুঠিব আহো মই বিশ্বাস নকৰো যে এই ভাৰতখনত সিমানখিনি গণতান্ত্ৰিক প্ৰমূল্য আমাৰ নেতাসকলৰো থাকিব লাগে মহাত্মা গান্ধীয়ে অনশন কৰি পিউৰিফিকেশ্যন অফ সোলৰ কথা কৈছিল সোনম ৱাংচুকে দেখুৱাই দিছে আমাৰ আটাইৰে মূৰত এটা টুকৰ মাৰি ৰাজনেতাসকলৰ গলত এটা চৰ মাৰি দেখুৱাই দিছে যে আপোনালোকে স্বাস্থ্য শিক্ষাৰ কথা পাতক ধৰ্ম মছজিদ মন্দিৰ মছজিদ ৰাম সীতা এই কথাবোৰৰ গুৰুত্ব আছে কিন্তু সকলোতে এই কথাবোৰ টানি আনি মূল বিষয়বোৰক যদি আপোনালোকে কবৰ দি থাকিব বিচাৰে তেতিয়া কিন্তু ছাত্ৰ শক্তি জাগ্ৰত হয় যাৰ প্ৰতিফলন আমি দেখিছো পুনৰ হিংসাত্মক কাৰ্যসূচীৰ মই আকৌ এবাৰ শেষত বিৰোধ কৰি থলো বিৰোধীতে লৈ পেলাই মই আন যানকে বেদব্ৰত বৰা টিকেন শইকীয়া আৰু কৌশিক পাল্টা ছাৰ্ভে সামৰিবৰ কাৰণে কথাখিনি পাতিব লাগিব কাৰণ মই এটা অলপ অসুবিধা পাইছোঁ যে ডিনাইল এই মুহূৰ্তত ছাত্ৰ ছামথিং অতি ত্ৰিদীপে কোৱাৰ কাৰণে ভাল পাইছোঁ যে ছাত্ৰৰ লগত যুটি নল'ব লাভ নাই ডাঙৰৰ লগত আপুনি ইডি লগাব পাৰে CBI লগাই দিব পাৰে এণ্টি ছ'চিয়েল চৰচ কিবা কিবি বহুত কথা ক'ব পাৰে ছাত্ৰ তাতো যদি নীট পৰীক্ষা দিয়া কেতিয়াহে আহিব লাগে বাৰু নীট পৰীক্ষা দিয়াবিলাক কিমান বছৰ হ'ব 18 বছৰমান হ'ব চাগে নীট পৰীক্ষা দিয়া সময়ত তো 18 বছৰীয়া ল'ৰাকেইটা আহিলেহে প্ৰতিবাদ কৰা হয় 18-17 হ'ব সেইকেইটা দিলেহে প্ৰতিবাদ হয় 26ৰ নহয় এইখিনি কথা নোকোৱাই ভাল কাৰণ এটলিষ্ট অকল নীট নহয় এই যে লাষ্ট লাইন শ্ৰীদেৱে ক'লে সকলো সময়তে ধৰ্ম কৰা যদি মূল কথাবিলাক কবৰ দি থৈ দিয়া হয়
তাৰেইতো বহিৰ্ভৰণ কোনেওতো বিচৰা নাছিল এইটো ঘটনা ইমান আনকি কনভেনশ্যনেল মিডিয়াৰ ফটো টিভি চেনেলত অহা নাছিল নিউজ পেপাৰ কেইখন যদি পঢ়ে আপুনি ইণ্ডিয়ান এক্সপ্ৰেছ বা হিন্দু বা টাইমছ অফ ইণ্ডিয়া বা হিন্দুস্তান তেতিয়া গম পায় কিমান বেছি ঘটনাটো হৈছে আৰু তাৰ কাৰণে সংবাদ জগতৰ মানুহকো যিটো অপদস্থ কৰে তাৰ মই একেবাৰে সমৰ্থন নকৰোঁ আমি হ'লো ৰিপৰ্টাৰ যি সকলো সময়তে ৰিপৰ্ট তেওঁলোককো অপদস্থ কৰা হৈছে কিন্তু ঘটনাবিলাক বাঢ়ি গৈ আছে উভতি আহিছোঁ বেদ এই বিষয়ে কিবা ক'বা কাৰণ এটা ডিনায়েল মুড দেখিছোঁ যিটো বস্তু বৰ ভাল কথা নহয় বিশেষকৈ শাসক দলৰ পৰা চাওক এইটো মানে সম্পূৰ্ণৰূপে নৈতিকতাৰ কথা এওঁলোকে ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰে কিয় পদত্যাগ কৰা নাই মই নাজানো 1993 চনত যেতিয়া নৰসিংহ ৰাও চৰকাৰ আছিলে তেতিয়া মাধৱ ৰাও সিন্ধিয়া পৰিবহণ মন্ত্ৰী আছিলে আৰু জানুৱাৰী মাহত এটা ঘটনা ঘটিছিলে বিমানবন্দৰত যে অন্তঃৰাষ্ট্ৰীয় ইন্দিৰা গান্ধী বিমানবন্দৰত উজবেকিস্তানৰ এখন বিমান তাতে ভূপতিত হৈছিলে কিন্তু এজনো মানুহৰ মৃত্যু হোৱা নাছিলে আৰু সেইটো তেওঁ অপাৰেশ্যনেল গণ্ডগোলৰ কাৰণে হোৱা দুৰ্ঘটনাৰ বাবে 30 ছেকেণ্ডৰ ভিতৰত মাধৱ ৰাও সিন্ধিয়া পদত্যাগ কৰিছিলে এইবিলাক উদাহৰণ ভাৰতবৰ্ষত আছে লাল বাহাদুৰ শাস্ত্ৰীৰ পৰা আৰম্ভ কৰি জে কৃষ্ণমূৰ্তিৰ পৰা আৰম্ভ কৰি বহুকেইটা উদাহৰণ আছে 19 জন মন্ত্ৰীয়ে কেন্দ্ৰীয় মন্ত্ৰীয়ে পদত্যাগ কৰিছিলে কিন্তু এওঁলোকৰ যিটো অহংকাৰ এই অহংকাৰ মানে মন কি বাত মোদী ডাঙৰীয়া নিজৰ কথাখিনি কয় আনৰ কথা নুশুনে ষ্টুডেণ্টৰ কথা এওঁলোকে নুশুনে এওঁলোকে ষ্টুডেণ্টক পাঠ পঢ়ায় মোৰ আত্মীয় ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালীয়ে যেতিয়া প্ৰধানমন্ত্ৰীৰ আপোনাৰ মন কি বাত থাকে স্কুল যাবলৈ দিগদাৰ পায় যে তেওঁ প্ৰধানমন্ত্ৰীক কুৱেশ্যন কৰিব নোৱাৰে মানে প্ৰধানমন্ত্ৰীয়ে অকল ষ্টুডেণ্টক কেনেকৈ পঢ়িব লাগে সেই কথাবিলাক শিকায় গতিকে আজিৰ যুগটো যিটো যুগ হৈছে ষ্টুডেণ্টৰ সেইখিনি প্ৰধানমন্ত্ৰীৰ চিন্তাতকৈ বহুত ওপৰৰ চিন্তাত কৰিব পাৰে তেওঁলোকে মই প্ৰধানমন্ত্ৰীৰ থিংকিঙৰ ওপৰত মোৰ বৰ বিশেষ ক'ব লগা নাই তেওঁ এটা বেলেগ ধৰণৰ থিংকিং কৰে তেওঁ এটা কিন্তু কথাটো হ'ল যে আদৰ্শ যিটো তেওঁলোকে কয় এটা কিন্তু নীতিগত কথা কয় তেওঁলোকে খুব নীতিৰ কথা কয় ধৰ্মৰ কথা কয় কিন্তু তেওঁলোকে ধৰ্মীয় কথাবিলাকেই নামানে ধৰ্মটো যিটো কথা আছে যে যিটো সত্য শুদ্ধ সেইটো মানিব লাগে এইটো সদায় গীতাত কৃষ্ণই কৈ আছে কিন্তু এই কথা তেওঁলোকে নামানে সত্যটো তেওঁলোকে স্বীকাৰ নকৰে আৰু যাৰ ফলত এতিয়া মেধা ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকলৰ সাংঘাতিক ধৰণৰ সমস্যা যে ভাৰতৰ শিক্ষা ব্যৱস্থাটো কলৈ গুচি গৈছে ভাৰতীয় শিক্ষা ব্যৱস্থাটো আমূল পৰিৱৰ্তন যদি নহয় এই ধৰণৰ যদি হ'বলৈ হয় ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিবৰ কাৰণে কষ্ট কৰিব সপোন দেখিব তাৰপিছত তেওঁলোকৰ সপোনটো ভাঙি দিয়া হয় এখন ঘৰ শেষ হৈ যায় আৰ্থিকভাৱে এই ধৰণৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো নোহোৱা কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰীয়ে আচলতে ধৰ্মেন্দ্ৰ প্ৰধানক ইমিডিয়েট বৰ্খাস্ত কৰিব লাগে তেওঁ এটা উদাহৰণ দেখাব লাগে তেওঁ বহুত নীতিৰ কথা কয় গতিকে আমাৰ ত্ৰিদীপেও কৈছে যে বাহিৰত গৈ তেওঁ বিভিন্ন ধৰণৰ প্ৰশংসা লাভ কৰে বঁটা গ্ৰহণ কৰে গতিকে সেই বঁটাবিলাক যে বাহিৰত গ্ৰহণ কৰে তাৰ কাৰণটো আমাৰ ইয়াত তাৰ প্ৰতিফলন ঘটিব লাগে যে তেওঁ এজন নীতিনিষ্ঠ মানুহ তেওঁ নিজৰ ডিপাৰ্টমেণ্টত ঘটা এটা ঘটনাৰ কাৰণে তেওঁ এজন মন্ত্ৰীক বৰ্খাস্ত কৰিব আৰু তেতিয়াহে আপোনাৰ তেওঁ যেনেকৈ কৈছে যে কি কাৰণত আপোনাৰ বিষয়াসকলক ছাছপেণ্ড কৰা নাই বা বিষয়াসকলক কি ধৰণৰ মেইন কথা যে 152 বাৰ লিক হোৱাৰ পিছতো 10 বছৰত নট ওৱান পাৰ্চন হেজ বিন কনভিক্টেড এইটোৱে হ'ল কথা সময় দিব লাগিব এজনৰ বিৰুদ্ধে এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ হোৱা নাই আমি উদাহৰণ কাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে কাৰো বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই ডিকেন্সকে আপোনাক বহুত সময় কথা ক'বলৈ দিব পৰা নাই আপোনাক ক'বলগীয়া মই আগতে কোৱাৰ ধৰণে এটা কথাই কৈছোঁ যে এই ইছ্যুটো আৰম্ভণিতে এইটো একাউণ্টেবিলিটিটো ঠিক কৰি ৰাখিলে এই ইছ্যুটো আৰম্ভণিতে ঠিক কৰিব পৰা গ'লহেঁতেন বা ধৰ্মেন্দ্ৰ প্ৰধানে মই এটা কথা ভাবোঁ এই ইছ্যুটোৰ ওপৰত ৰাজনীতি হোৱাতকৈ ধৰ্মেন্দ্ৰ প্ৰধানে ৰিজাইন দিলে ইছ্যুটো সমাধান নহ'ব গতিকে এতিয়া আমাৰ ষ্টুডেণ্টবিলাকে হওক বা গোটেই ৰাজনৈতিক দলবোৰে হওক তেওঁলোকে প্ৰতিবাদৰ কাৰণে প্ৰতিবাদ নকৰি এই ভৱিষ্যতে কেনেকৈ এই এক্সামৰ পেপাৰ লিক নহওক তাৰ কাৰণে এটা কনষ্ট্ৰাকটিভ সলিউশন এটা হ'ব লাগে সলিউশন তাহাঁতে ল'ৰা ছোৱালীয়ে কেনেকৈ কৰিব তেওঁলোকে প্ৰতিবাদ প্ৰেছাৰ দিব সেই প্ৰেছাৰৰ ওপৰত চৰকাৰে কাম কৰিব ছাজেশ্যন যিটো চাৰিওফালৰ পৰা যিটো ছাজেশ্যন যিটো পৰামৰ্শ এতিয়া যিটো মই লাষ্ট কিছুদিন ধৰি দেখি আছোঁ কিছুমান ৰাজনৈতিক দল প্ৰতিবাদৰ কাৰণে প্ৰতিবাদ কৰিব সুবিধাটো লৈছে গতিকে এই ইছ্যুটো মেইন যিটো এই ইছ্যুটো ভাল ইছ্যু বা এইটো হ'ব লাগে বন্ধ এই ইছ্যুটো যাতে ডাইভাৰ্চিফাই নহয় আৰু এই ইছ্যুটো যাতে সমাধান হয় সেই স্বাৰ্থতে মই কথাটো কৈছোঁ এটা কনষ্ট্ৰাকটিভ লাইনত যিবিলাক ইয়াৰ ষ্টেক হোল্ডাৰ আছে যিখিনি ইয়াৰ লগত জড়িত আছে চবেই সেই ধৰণে কথাটো চিন্তা কৰি
চৰকাৰৰ লগত বহক, এটা পৰামৰ্শ দিয়ক যে আমি এই ধৰণে প্ৰব্লেমত চৰকাৰে নাহেই ন কথা পাতিবৰ কাৰণে মানুহ গৈ মাৰপিট কৰাৰ পিছতে চৰকাৰ আহিছে এনিৱে সেইখিনি কথাই চৰকাৰ বস্তুটো ইমান ডাঙৰ কথা নাছিল নহয় এইটো পৰীক্ষাৰ এতিয়া বেয়া হৈছে পৰীক্ষাৰ লগে লগে পাতিছে পিছৰবাৰ ভাল হৈছে নহবাৰ নহবৰ কাৰণে ল'ৰা ছোৱালীখিনিক মাতি কথাখিনি পাতি শেষ কৰিব লাগে এইটো ইমান ডাঙৰ হ'ব নালাগিছিল হয় মৃণাল দা কথাটো তেনেকুৱাই আছিলে কিন্তু ইয়াত মই ইতিমধ্যে আপোনাক মই প্ৰথমে কৈছোঁ যে বিৰোধী দলে এই চান্সটো বহুত বেছিকৈ লৈছে বিৰোধী দলে ইয়াত সোমাই পেলাই এই কমপ্লিট যিটো মেইন যিটো এজেণ্ডা আছিলে বা যিটো বিষয়ত ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ কৰিছিলে তাক লৈ পেলাই ইয়াক ডাইভাৰ্ট কৰা হৈছে এতিয়া চাওক কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে এতিয়া বহুখিনি কথা কৈ আছে নৈতিকতাৰ কথা কৈছে বা বেলেগ কথাখিনি কৈছে মই অকণমান তেওঁক মনত পেলাই দিছোঁ যে 2006 চনত CBSE দ্বাদশ শ্ৰেণীৰ পেপাৰ লিক হৈছিলে ঠিক আছে সৰ্বভাৰতীয় অভিযান্ত্ৰিক প্ৰৱেশ পৰীক্ষাৰ 2007 চনত পেপাৰ লিক হৈছিলে 7গৰাকী ছাত্ৰ ছাত্ৰীয়ে ছুইচাইড কৰিছিলে প্ৰি মেডিকেল টেষ্টৰ প্ৰশ্নকাকত ফাদিল হৈছিলে 2008 চনত আপোনাৰ এইমছৰ প্ৰৱেশ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিলে 2012 চনত এইবিলাকতো সৰ্বভাৰতীয় হেৰি তাৰ উপৰি অসমত তেখেতটো জ্যেষ্ঠ কংগ্ৰেছী তেওঁ বহুদিনৰ পৰা কংগ্ৰেছ কৰি আছে নাই কৰা নাজানে না ঠিক আছে আপুনি বহুদিন মানে কি কিছু আপুনিতো আছেতো আৰু এটলিষ্ট তৰুণ গগৈ ডাঙৰীয়াকটো পাইছে তৰুণ গগৈৰ চৰকাৰৰ সময়ত মেট্ৰিকৰ পৰীক্ষাৰ বহি গৰুৱে খাইছিলে আপুনি আজি এই নৈতিকতাৰ পাঠ পঢ়োৱাৰ আগতে তাৰমানে অকমান যদি সেইখিনি জানি আহিলে হয় শুনক তেতিয়া শুনক মই মানিছো আপুনি সময় নাই তেতিয়াহ'লে তৰুণ গগৈ নৈতিকতা মানে কি হ'ল যে এয়াই হ'ল বিৰোধী আৰু শাসক দলৰ চৰিত্ৰ ল'ৰা ছোৱালী ত্ৰিদীপৰ কথাই কৈছোঁ বা অনন্যাৰ কথাই কৈছোঁ ছাত্ৰ ছাত্ৰীৰ কোনো মতলব নাই ইজনে সিজনক কাজিয়া কৰাৰ মতলব বিজেপি আজি যি কৰিছে কংগ্ৰেছে কৰি দিল্লীটো একেই কৰিছে গতিকে মোৰ আকৌ কৈছোঁ বহুত ধৰ্ম হ'ল বহুত বিজেপি কংগ্ৰেছ হ'ল শিক্ষা স্বাস্থ্য বেছিক কথা যিটো ডিকেন শইকীয়াই কৈছে অলপমান বেছিক কথালৈ আহক কোন চৰকাৰত থাকে ইট ডাজন্ট মেক এ ডিফাৰেঞ্চ ফৰ আছ এটলিষ্ট আহক লগতে সংবিধাৰ পৰা এটা অনুৰোধ কৰিছোঁ অসমৰ সাংবাদ জগতত ইনক্লুডিং মোৰ চেনেলতো দেখিছোঁ বা টিভি পেপাৰত দেখিছোঁ এই নীটৰ পৰীক্ষাত উত্তীৰ্ণ বুলি সন্মান জনাই গামোচা পিন্ধাই বক্তৃতা দিয়াই বাইক লোৱাই চলি আছে এইটো কমপ্লিটলি বন্ধ কৰক সৰ্বনাশ কথা হ'ব 18,435 জনে অসমৰ পৰা কোৱালিফাই কৰিছে সিট আছে মাত্ৰ 1835টা কাউন্সেলিং বুলি কথা আছে উত্তীৰ্ণ বহুতলৈকে হ'ব 615 মাৰ্কৰ ওপৰত পোৱাবিলাকৰ সিট পোৱাৰ আশা আছে এই আজি সম্বৰ্ধনা জনাই বাইক লৈ সেই গাঁওখনত সেই ল'ৰাটোৱে যেতিয়া একো নহ'বকে বা নকৰিব মেডিকেল নপৰিব সি ছুইচাইড কৰিব লাগে বাধ্য কৰাব এই ভুলটো নকৰিব আমাৰ নিজৰ নজনাৰ ফলত অজ্ঞতাৰ ফলত এইবিলাক কাম কৰি আছোঁ 18,435 জনে সিট পৰীক্ষাত কাট অফ মাৰ্ক পাৰ কৰিছে কাট অফ মাৰ্ক বহুত তলত থাকে 615 মিনিমাম পাব লাগিব তেতিয়া তাকো মিনিমাম নহয় এইটো এটা লাষ্ট বেঞ্চ মাৰ্কৰ পৰা আইডিয়া কৰা হৈছে বাঢ়িব